ইনফরমেশন পাব হলে সদায় অফিসিয়াল ওয়েবসাইট চাব লাগবে। উদাহরণস্বরূপে কোনোবাই ভাবিছে যে আইআইটি গুৱাহাটীত কি কি পাঠ্যক্রম আছে পড়িবর কারণে, এটা ইন্টারনেট মারলে বড় হাজার হাজার ইনফরমেশন আসবে, কিন্তু আইআইটি গুৱাহাটী অফিসিয়াল ওয়েবসাইট চালেহে আসল ইনফরমেশন পাওয়া যাব। নয় আইআইটি গুৱাহাটীর বিষয়ে মূল ব্লগ একটা বনায় পেলে ওয়েবসাইট বা কিছু লিখি থাকবো পড়ো পাঁচ বছর আগে, কিন্তু এইখানে ইনফরমেশন হয়তো এটা পুরোনা হয়ে যাব পারে। কিন্তু অফিসিয়াল ওয়েবসাইট কি হব, 24 আওয়ার্স আপডেট হয়ে থাকে, গতি অফিসিয়াল ওয়েবসাইট রক্ষার কথা কিনিয়ে লেটেস্ট ইনফরমেশন কিনিয়ে কারেক্ট হব, গতি 10 বছর আগে ইনফরমেশন তুমি ভাবি চাই আসা সেখানে হয়তো শুদ্ধ নহবও পারে। জাস্ট এই উদাহরণ দিয়েছি, এই কথার উপর ভিত্তি করে তোমাদের বেলেগ বেলেগ ওয়েবসাইট চাব লাগবে। তারপর কোনো ভাবিছে যে চাকরির কারণে কয়েকটা এডভার্টাইজমেন্ট ওলাইছে বা চাকরির ইনফরমেশন, এটা বহু ক্ষেত্রে এনেকা হয়, বহুতে চাকরির কারণে ডিমান্ড ড্রাফ্ট দিলে এপ্লাই করলে তারপর গিয়ে দেখিছে যে সেইটো কোনো অর্গানাইজেশন এক্সিস্টিংই নহয়, মাঝে মাঝে ওলায় বাতরি কাকতত যে ইমান টকাল হাজার টকাকে ডিমান্ড ড্রাফ্ট দিলে তারপর বোলে অফিসটোই নাই কার্যালয় নাই এনেকা, গতি তোমালে কিবা এটা পড়ার আগে ক্রস ভেরিফাই করব লাগবে, এনেকা নহয় যে অকল মই ইনফরমেশন তো পাইছো আর বেলেগক নজনাও মই চাকরি লো, তোমার যোগ্যতা আছে তুমি চাকরি দিয়ে পাবা, তোমার চাকরিটা কোনো কাহি নিব নয়, গতি কথাবিল এনেকা হয়েছে বহুতে। এটা প্রত্যেক ডিস্ট্রিক্টে কিছু কাশঘর মানুষের গম নাপায় যে লড়াই কত কি করেছে কাশঘর মানুষে গিয়ে পেলে দেখেছে যে কত টিভিত দেখে পালে রেডিওত পালে বা বাতরি কাকত পালে এডভার্টাইজমেন্ট গিয়ে পেলে নাম ভর্তি করে দিলে করে পেলে বাহির কবাত গিয়ে পড়বলে গিয়ে পেলে দেখি যে শিক্ষানুষ্ঠান কোনো সেই পাঠ্যক্রমটা রিকগনাইজ অথরিটি রিকগনাইজ করাই নাই, গিয়ে পাঠ্যক্রম পড়লে এটা ঘর তো কব নয় না কাশঘরক যে আমাকে পড়িব গেল সেই কোর্সটির কোনো ভ্যালু নাই আসলে, তাক পড়ার পিছত কোনো কর্মসংস্থানের সুবিধা নাপায়, কোনো সরকারি চাকরির কারণে আবেদন করব নয়, মই কৈছো যে প্রতিটো পাঠ্যক্রম কারণে কিছু রিকগনাইজ অথরিটির এপ্রুভ করা হবে লাগবে। এটা তোমাকে ডিগ্রি পড়ি আসা, এই ডিগ্রি কলেজ তোমাকে কোনোবাখন ইউনিভার্সিটি এপ্রুভ করা, গতি ইউনিভার্সিটি আমরা পড়ি আসা, তারপর যেটা তোমাকে বেলেগ বেলেগ ডিগ্রি পাস করছে যেটা বেলেগ পাঠ্যক্রম পড়িব যাবা সেই পাঠ্যক্রমটি রিকগনাইজ অথরিটি এপ্রুভ করা হয় না, কোনোবাই সাপোজ ল পড়িব বিচারিছা বার কাউন্সিল অফ ইন্ডিয়া এপ্রুভ করা হয় না নহয়, কোনোবাই বোলে হসপিটাল ম্যানেজমেন্ট কিবা এটা পড়িব বিচারিছা সেইটোর কারণে রিকগনাইজ এপ্রুভ করা হয় না, কোনোবাই বোলে নার্সিং পড়িব বিচারিছা নার্সিং কাউন্সিল অফ ইন্ডিয়া এপ্রুভ করা হয় না নহয়, তাহলে প্রতিটো পাঠ্যক্রমের কারণে কিছু রিকগনাইজ অথরিটি আছে, সেই রিকগনাইজ অথরিটি যদি এপ্রুভ করা নহয় পিছত কিন্তু তোমালোকে কোনো গভর্নমেন্ট চাকরির কারণে এপ্লাই করব নোৱাৰিবা, গতি সেইখিনি কথা ভালদরে জানি বুঝে লোক লাগবে, কিন্তু শিক্ষাগত আলোচনা করে বা প্রতিটি রিকগনাইজ অথরিটি ওয়েবসাইটে লিখা থাকে যে এইখান কলেজত বা এইখান শিক্ষানুষ্ঠান আমি এই বছর কারণে আমি এপ্রুভেলটা দিছো এইখানে ফুলফিলমেন্ট করেছে আর এই বছর আমি ডি রিকগনাইজ করে দিছো, গতি সেইখানে বস্তু আমি ভালদরে চালি জালি চাই লোক লাগবে, নহলে পিছত আমি বিপদত পড়ব লাগবে। এতিয়া মই আসলে এনেকুৱা লাগিছে যে মই বহু কথা আছে, মই 2005 চনের পর এই বিষয়টির জড়িত হয়ে আছো, গতি মই কোনখিনি কথা কম কোনখিনি কথা নকম মই এনেকুৱা লাগিছে তোমালোকে আসলে তোমালোকে গম পাইছো যে তোমালোকে চাব পাৰা যে তোমালোকে ডিগ্রী লেভেল গোটেখিনি ছাত্র ছাত্রী আছা, মানে ডিগ্রী কোন কোন সেমিস্টার আছে, হ্যাঁ থার্ড সেমিস্টার গোটেখিনি থার্ড সেমিস্টার, হ্যাঁ ঠিক আছে, এটা থার্ড সেমিস্টার তোমালোকে একদম ভাল টাইমত তোমালোকে অনুষ্ঠানটো আয়োজন কৰিছে, তোমালোকে এতিয়া আর তোমার মার্কসও দরকার আছে, মই এনেকুৱা কোৱা নাই যে যিমানে মার্কস বেছি হয় সিমানে ভাল, কিন্তু এনেকুৱা কোৱা নাই যে 24 ঘণ্টা অকল পড়া শুনা কৰি থাকিব লাগিব, অকল পড়া শুনা কৰি থাকিলে নহব, শারীরিকভাবে সুস্থ হব লাগিব, যদি স্বাস্থ্য ঠিকে নাথাকে তোমালে কেনেকে পড়াত মন দিবা পিছত কামত কেনেকে মন কৰিবা পড়া শুনা কৰাৰ পিছত, গতিকে প্রথম কথাটো হল যে স্বাস্থ্য ভালে থাকিব লাগিব, মানসিকভাবে সুস্থ সবল হব লাগিব আর বৌদ্ধিকভাবে বিকশিত হব লাগিব, গতি আৰু কাৰোবাৰ এখন ভাল কোনটা গল্প কিতাবে হোক বা উপন্যাসে হোক বা সিনেমায় হোক বা নাটকে হোক বা যা যেনেকে নহয় বৌদ্ধিকভাবে বিকশিত হব লাগিব, শারীরিকভাবে সুস্থ হব হব লাগিব, মানসিকভাবে সুস্থ হব হব লাগিব আর বৌদ্ধিকভাবে বিকশিত হব লাগিব, এনেকুৱা নহয় যে অকল 24 ঘণ্টা পড়া শুনা কৰি 24 ঘণ্টা পড়া শুনা কৰি থাকিব দরকার নাই, ঘরখনকো সহায় কৰিব লাগিব, কলেজখনতো কিবা কাম হলে আগবাঢ়ি আহিব লাগিব, এনেকুৱা নহয় যে কলেজখনত তোমালোকৰ ঘৰে হয় সেকেন্ড হোম, গতিকে কলেজখনত আৰু কোনোবা লগৰ ক্লাছত কোনোবাই নোৱাৰিলে ইজনে সিজনক সহায় কৰিব লাগিব, এনেকুৱা নহয় যে তুমি অকল নিজে পাস করবা পিছে বেলেগে পাস নকলে এনেকা নহয় পিছত তোমালোকে দিগদার হবে, তোমালোকে একে ক্লাসত বহিছা একে বেঞ্চতে পিছত কোনোবাই গৈ পেলাই হয়তো কলেজ ইউনিভার্সিটির প্রফেসর হল, কোনোবা ডিসি হল, কোনোবা এসপি হল, কোনোবা আমেরিকা লন্ডনত আছে আর কোনোবা হয়তো একো নকৰাকে ঘৰত আছে, যেহেতু নিজে বেয়া লাগিব, একে বেঞ্চতে পঢ়িছিল মই গৈ পেলাই এজন আই এস অফিসার হলো, মই এজন কলেজের প্রফেসর হলো আর মই একেলগতে পঢ়া একো কৰা নাই, পিছত তোমাৰ বেয়া লাগিব তোমালোকৰ ওচৰতে আহি দিগদাৰ কৰিব যে মোক পইচা পাতি নাই মোক অলপ সহায় কৰ, গতিকে গোটেই সকলোৱে ইজনে সিজনে সহায় কৰাতকৈ লছ নাই, কিয় লছ আছে জানো,
প্রশ্ন নাই আর প্রত্যেকরে আজৰে সময় ভাল পোৱা ভাল পোৱা কাম আছে আছে নাই কোনোবাই খেলি ভাল পোৱা কোনোবাই নাচি ভাল পোৱা কোনোবাই গান গাই ভাল পোৱা কোনোবাই ফুৰি ভাল পোৱা কোনোবাই কথা কৈ ভাল পোৱা কোনোবাই ঘৰখন সজাই মেলি ভাল পোৱা কোনোবাই কাটিং টেলিঙৰ কাম কৰি ভাল পোৱা প্ৰত্যেকৰে কিবা নহয় কিবা আছে গতিকে সেইবিলাকো চলাই নিব পাৰিলে এনেকুৱা নহয় যে মই ডিগ্ৰী পঢ়ি আছো মই এতিয়া সেইবিলাক মোৰ ভাল লগা কামবিলাক সমাপ্ত তেনেকুৱা নহয় সেই ভাল লগা কামটোৱে হয়তো ভৱিষ্যতে দিন তোমাক কৰ্মসংস্থাপনৰ বাট মুকলি কৰিব পাৰে যিহেতু তুমি মই বাৰে বাৰে চল্লিশ মিনিটত পঢ়া শুনা কৰিব দৰকাৰ নাই গতিকে সেই ভাল লগা কামটো যদি পেৰেলি চলাই নিয়ে তেতিয়াহ'লে কামটো কৰি ভাল লাগিব আৰু কোনোবা হয়তো ভৱিষ্যতে হয়তো তোমাক সেই ভাল লগা কামটোৱে হয়তো সদুপয়োগ কৰি হয়তো কৰ্মসংস্থাপনৰ বাট মুকলি কৰিব পাৰে সেইটো কিন্তু মনত ৰাখিবা এতিয়া দেখিছা আৰু পৃথিৱীৰ আটাইতকৈ এজি কামটো কি পঢ়া কামটো তাৰ নিচিনা এজি কাম আছে নে পৃথিৱীত কিতাপত আছে ক্লাছত পঢ়াব টিচাৰে পৰীক্ষাত নম্বৰ পালা ইণ্টাৰভিউ দিয়া চাকৰিৰ কাৰণে চাকৰি পালা দৰমহা দিলে যে পঢ়ি থাকোঁতে বহুত টান ভাবিব যে ইমান পঢ়া শুনা কৰি থাকিব লাগে যে পঢ়ি এখনত এতিয়া ভাবিব যে পঢ়ি থকাৰ কাৰণে ভাল আছিলে এতিয়া চাকৰি কৰিছো দৰমহাত পইচা আমুকক পইচা দিব লাগে তামুকক পইচা দিব লাগে তাৰপিছত তেনেকুৱা লাগিব যে পইচা দেখোন নোজোৰে পইচা আৰু লাগিছিলে গতিকে বিজনেছ কৰিলে ভাবিব যে ইমান কষ্ট কৰিব কৰিছো আকৌ এইবিলাক ইমান ঘৰত ইমান খৰচ কৰিব লাগে গতিকে পঢ়া টাইমৰ নিচিনাই কামৰ নিচিনা ইজি কাম পৃথিৱীত আৰু একোৱেই নাই গতিকে সকলোৱে যিমান পৰা ভালদৰে পঢ়া টাইমত পঢ়া শুনাটো ভালদৰে কৰি ল'লে ভাল হয় আৰু তোমালোকে পাৰিলে ভাল কাম কৰিবা বেয়া কাম যাতে কোনো নকৰা বেয়া কাম কৰিলে তোমাৰ ঘৰখনৰ বদনাম পৰিয়ালৰ বদনাম আৰু তোমালোকৰ মঙলদৈ কলেজখনৰ নামটো গোটেই জীৱনৰ কাৰণে তোমালোকৰ তাত লাগি থাকিব কোন কলেজৰ ষ্টুডেণ্ট আছিলে মঙলদৈ কলেজৰ গতিকে পাৰিলে ভাল কাম কৰিব লাগে নোৱাৰিলে বেয়া কাম কৰা তোমালোকৰ ৰাইট নাই বুজি পাইছা মই কি ক'ব বিচাৰিছো পাৰিলে সমাজৰ কাৰণে ভাল কাম কৰিবা নোৱাৰিলে মানে নাই কিন্তু বেয়া কাম কৰিবলৈ চেষ্টা নকৰিবা বা বেয়া কাম কৰিলেও সেইটো ভাবিব যে মই এইটো কাম ভুল হৈছে স্বীকাৰ কৰিবা ক্ষমা খুজিবা বুজি পাইছা আৰু পঢ়া শুনা পাছ কৰাৰ পিছতো তোমালোকৰ কলেজখনৰ প্ৰতি দায়িত্ব থাকিব আৰু এতিয়া এই যে এজ অফ নেটৱৰ্কিং নেটৱৰ্কিং মানে কি ক'ব বিচাৰিছো মই নেটৱৰ্কিঙে বহু ক্ষেত্ৰত হেল্প কৰে ফেমিলি নেটৱৰ্ক হ'ব পাৰে এলুমিনি নেটৱৰ্ক হ'ব পাৰে ফ্ৰেণ্ড চাৰ্কলৰ মাজত নেটৱৰ্ক হ'ব পাৰে ছ'চিয়েল মিডিয়া নেটৱৰ্ক হ'ব পাৰে তোমালোকে ছ'চিয়েল মিডিয়া ইউজ কৰা নেকি কোনোবাই ছ'চিয়েল মিডিয়া হাত দেখাচোন ছ'চিয়েল মিডিয়া কোনে ইউজ কৰা ছ'চিয়েল মিডিয়া একো লাগে আমি কিবা কথা এটা ক'ব লাগিব ছ'চিয়েল মিডিয়া কোনে কোনে ইউজ কৰা ছ'চিয়েল মিডিয়া ইনষ্টাগ্ৰাম ফেচবুক টুইটাৰ লিংকডিন লিংকডিন কোনোবাই ইউজ কৰে লিংকডিন চাকৰি পায় ইন্টাৰ্নশ্বিপ পায় সুবিধা পায় এনেকুৱা ধৰণৰ ষ্টুডেণ্টৰ মানে বেষ্ট হ'ল লিংকডিন বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যন কোম্পানীবিলাকে কিবা চাকৰি থাকিলে মানে তাত এডভাৰ্টাইজমেণ্ট বিলাক দিয়ে সেইটো হ'ল ষ্টুডেণ্ট লাইফ ষ্টুডেণ্টৰ কাৰণে বেষ্ট হ'ল তোমাৰ যদি কিবা কেপাচিটি কেপেবিলিটি সেইবিলাক যদি তাত শ্ব' কৰা আৰু ছ'চিয়েল মিডিয়াত কিবা এটা কথা লিখাৰ আগতে এশবাৰ ভাবিবা তুমি যদি কিবা এটা লিখি পেলাই মন্তব্য দি পেলাই পিছত ডিলিট কৰিলা কিন্তু আচল জেগাত সেইটো কেতিয়াও মহা খাই নাযায় সেইটো ফুটপ্ৰিণ্ট এবাৰ দিলে তোমাৰ থাকিয়ে যাব যেনেকি আৰু আজিকালি বহুত অৰ্গেনাইজেশ্যনে তোমাৰ নামটো কোৱাৰ লগে লগে ছ'চিয়েল মিডিয়াত তোমাক চাৰ্চ কৰিব এই ল'ৰাজনে ছোৱালীজনী কেনেকুৱা ধৰণৰ কেনে ব্যক্তিত্ব কেনেকুৱা ধৰণৰ কাম কৰি ভাল পায় আমি যদি অৰ্গেনাইজেশ্যনটো লওঁ এই ল'ৰাজন বা ছাত্ৰ ছাত্ৰীজনৰ যদি আমাৰ অৰ্গেনাইজেশ্যনটো উপকৃত হ'বই নহয় বুজি পাইছানে এতিয়া ছাৰে যে কৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ তোমালোকৰ ধৰণ কৰণবিলাকৰ পৰা গম পাই যে তুমি ভৱিষ্যতে কেনেকুৱা ধৰণৰ কাম কৰিবা অৰ্গেনাইজেশ্যন কাম কৰিব গতিকে প্ৰতিটো কথা প্ৰতিটো ৱৰ্ড লিখোঁতে এখাবৰ ভাবিবা গতিকে এইটোৱে তোমাৰ জীৱন পথতো বহু ক্ষেত্ৰত প্ৰভাৱ পেলাব পাৰে বুজি পাইছা মই কি ক'ব বিচাৰিছো গতিকে ঠিক আছে ছ'চিয়েল মিডিয়া ইউজ কৰিছা ঠিক আছে কিন্তু ছ'চিয়েল মিডিয়া যদি সঠিক ৰূপত যদি সঠিকভাৱে প্ৰয়োগ কৰা তেতিয়া তোমাৰ জীৱন জীৱিকা বাট হৈ উঠিব পাৰে ছ'চিয়েল মিডিয়াৰ যোগেদি বহুতে ইনকামৰ পথ মুকলি কৰিছে ছ'চিয়েল মিডিয়াৰ যোগেদি বিজনেছ চলি আছে ছ'চিয়েল মিডিয়াৰ যোগেদি তুমি গোটেই অল অভাৰ ৱৰ্ল্ডৰ লগত ছেকেণ্ডৰ ভিতৰত কানেক্টিভিটি পাইছা এক ছেকেণ্ডৰ ভিতৰত তুমি ইয়াত আছা আমেৰিকাত গৈ পেলাই ইনফৰমেশ্যন গৈ পাইছেগৈ পাইছেনে এতিয়া মই যদি ৰেকৰ্ডিং কৰিব দিছো অলপ পিছত গোটেই পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহে গৈ পেলাই গম পাব যে মই মঙলদৈ কলেজত
ছাত্র ছাত্রীর কথা আলোচনা করেছিল। গতি আমি সঠিক পথ সঠিক দিকে যদি প্রয়োগ করো তাহলে আমার বহু ক্ষেত্রে সহায়ও হব পারে। গতি এনে কারোবার লাইক কমেন্টের আঘাত বা এনেকা সেইটা মন বেয়া করে না থাকবা, মো এই ফটোখন বেয়া হল, লাইক কমেন্ট বেয়া আহিলে, কিন্তু লাইক কমেন্টের সলনি তুমি কোবার স্টেজত কিনা প্রবলেম করেছা তার ব্যাকগ্রাউন্ডর বেনারসর সহ তোমার ফটোখন দিবলে চেষ্টা করবা। এটা ফটোখানে কথা কোবো যে তুমি কোবার কুইজ কম্পিটিশন যোগদান করেছিলা, ডিবেট কম্পিটিশন যোগদান করেছিলা, ডেন্স কম্পিটিশনত যোগদান করেছিলা, এসকম্পিটিশন যোগদান করেছিলা, তোমার সেই ফটোখনের কিনা অ্যাওয়ার্ড পাইছিলা, প্রাইজ এটা পাইছিলা, সেই প্রাইজট পাওতে লওয়া ফটোখন অন্তত ব্যাকগ্রাউন্ডর বেনারসর হাতে ইয়ে তোমার তাতে গম পাবো যে তোমার প্রোফাইল আছে ওই ছাত্র ছাত্রীগী ডিবেট কম্পিটিশনের এক্সপার্ট, কুইজ কম্পিটিশনের এক্সপার্ট, এসকম্পিটিশনের এক্সপার্ট। এই যে মই যে কলো যে চাকরির ক্ষেত্রে এপ্লাই করতে তোমালোক এই এটা কলম থাকবে বায়োডাটা, তোমার নাম, এড্রেস, ফোন নাম্বার, হবি, এইবিলাক কলম থাকবে না হবি। তারপর দেখবে যে কিছু লোক তোমার হয়তো এই হবিটার কারণে হয়তো তোমার চাকরির কিনা একটা অ্যাপয়েন্টমেন্ট পাইছা। এটা যিকোনো অর্গানাইজেশনের তুমি কলেজে কোয়া, অয়েলে কোয়া, ওএনসিএ কোয়া, রেলওয়ে কোয়া, সকলতে 15 আগস্ট, 26 জানুয়ারি, বিশ্বকর্মা বা এস্টাবলিশমেন্ট ডে এইবিলাক অনুষ্ঠান আয়োজন করে নকরে। তার একটা কোরাজোদা গাবলে কোরাজোদা হয়, সমবেত সংগীত এটা গায়, তারপর বেলেগ বেলেগ ধরনের অনুষ্ঠান প্রয়োজন হয়, তার কারণে একজন কালচারাল ইনচার্জ দরকার হয় না। তোমার সাবকালে যে তোমাদের কলেজতে এগারী স্যার বা ম্যাডাম থাকে না, কালচারাল ইনচার্জ থাকে বা ম্যাগাজিনের কারণে ইনচার্জ থাকে, বেলেগ বেলেগ মানুষ যে সাইজ অর্গানাইজেশন বলে আমার বোলে এইবার অনুষ্ঠানটো অর্গানাইজেশনের আমার কালচারাল ফিল্ডের মানুষ নাই, এইবার অ্যাপয়েন্টমেন্ট ললাম না আমি, মিনিমাম কনফিউজ সবাই আসবই। যদি কালচারাল ফিল্ডের মধ্যে মানুষ থাকে তাহলে ইন্টারভিউ করে থাকবো যে আমার নর্মাল মিনিমাম কোয়ালিফিকেশনের বাইরে যদি কালচারাল ফিল্ডের মানুষ থাকে তাহলে আমার ইন্টারভিউটাই লো লো। তোমার সেইটার কারণে হয়তো তুমি 10 জন ক্যান্ডিডেট আসলে তুমি হয়তো কালচারাল ফিল্ডে তোমার এক্সট্রা কিছু নলেজ আসলে বা সার্টিফিকেট আসলে তুমি হয়তো সেই পজিশনটার কারণে সার্টিফিকেটের কারণে হয়তো তুমি সেই চাকরিটা হয়তো পালা। তো কোনো কমপ্লেন করবো না যে কি বলে কয় একেতো কোয়ালিফিকেশন আসলে কেউ কালচারাল ফিল্ডের মানুষ লয়, মিনিমাম কোয়ালিফিকেশন রিকোয়ারমেন্ট তোমারও আছে, বেলেগ 10 জনও আছে, কিন্তু তোমার এডিশনালি কালচারাল ফিল্ডে থাকার কারণে তুমি সেইটো পালা। বুঝি পাইছো মই কয়? একেবারে কোনো কব নয় যে কত গৈ পেলাই কোনটা কি কামত দিব পারে, গতি যেটা করা সেটা ভালদরে চলাই নিবা তারপরে। তোমার মিনিমাম কোয়ালিফিকেশন লাগবে, ডিগ্রি পড়া বা মাস্টার ডিগ্রি করা যেখানে করা করে থাকবা। এখানে মানে জাস্ট সুন্দর একটা আধার কার্ড দিল, এটা আইসো মই তোমালে হাই সেকেন্ডারি পাস করে ডিগ্রি পড়ি আসা, ডিগ্রি পড়া পিছত কি অপশন কি? সাধারণত ডিগ্রি সকলে মেজর লৈ পেলাই পড়ে, একটা সাবজেক্ট মেজর লয়, মেজর লওয়ার পিছত মেজর এই কারণে লয় যে মানে পিছর হয়তো উচ্চ শিক্ষা গ্রহণ করিম, মানে মাস্টার ডিগ্রি করিম, এম এ করিম, হয়তো সেই যে সাবজেক্ট লৈছে সেই সাবজেক্ট, নহলে কিছু সাবজেক্ট আছে এনি গ্রেজুয়েটে করবো পারে, যে কল যে জার্নালিজম, টুরিজম বা ল, এনেকা কিছু সাবজেক্ট আছে যে যিকোনো ব্যাকগ্রাউন্ডের পর এনি গ্রেজুয়েটে করবো পারে। এটা গভর্নমেন্ট অফ ইন্ডিয়ার টপ মোস্ট চাকরিবিল হল কোনবিল ইউনিয়ন পাবলিক সার্ভিস কমিশনে কন্ডাক্ট করে সিভিল সার্ভিস এক্সাম টপ মোস্ট, IPS অফিসার, RS অফিসার, IFS অফিসার, যিকোনো গভর্নমেন্টের সেন্ট্রেল গভর্নমেন্টের টপ মোস্ট পজিশনখিনির কারণে আসাম ইউনিয়ন পাবলিক সার্ভিস কমিশনে কন্ডাক্ট করে সিভিল সার্ভিস এক্সাম। তার কারণে কি লাগে কোয়ালিফিকেশন? এনি গ্রেজুয়েট ফ্রম এ রিকগনাইজ ইউনিভার্সিটি, খালি কনভেনশনাল সাবজেক্ট, বি মিউজিক বা ফাইন আর্টস এনেকুৱা কোনো সাবজেক্ট নহয়, কনভেনশনাল সাবজেক্ট, এনি গ্রেজুয়েট ফ্রম এ রিকগনাইজ ইউনিভার্সিটি। আনকি ডিগ্রি ফাইনেল ইয়ার থাকা সকলেও প্রিলিমস এক্সাম তো এপ্লাই হব পাৰিব, কিন্তু মেইনস এক্সামের আগত ফাইনাল রিজাল্ট দিব লাগিব। এটা সিভিল সার্ভিস এক্সামিনেশন তো তিনটা পর্যায়ত বলে কোব পাৰা, প্রিলিমস, মেইনস এন্ড পার্সোনাল লেভেল। প্রিলিমস আর মেইনস আর পার্সোনাল লেভেল একই, মই দুটা তিনটা বলে জাস্ট কইছো কথাখিনি। প্রিলিমস তো হল অবজেক্টিভ টাইপ আর মেইনস তো হল সাবজেক্টিভ টাইপ, ডেসক্রাইব করব লাগিব, লিখিব লাগিব। এতিয়া এই যে মাতৃভাষা জ্ঞানটো IAS অফিসার থাকিব লাগিব সকলে, তাৰমানে ক্লাস 10 লেভেলতে নিজৰ মাতৃভাষা সংবিধান স্বীকৃত মাতৃভাষা, আমাৰ অসমৰ হলে সাধাৰণতে অসমীয়া থাকে না, সংবিধান স্বীকৃত ভাষা হল অসমীয়া, গতিকে 10 লেভেলতে ল্যাঙ্গুয়েজ টেস্ট দুটা হয়, ইংলিশ আৰু আসামিজ, সংবিধান স্বীকৃত ভাষা হিসাবে আমাৰ অসমীয়াটো। গতিকে তোমালোকে সেই ল্যাঙ্গুয়েজ টেস্ট কোয়ালিফাই করলেহে মেইনসৰ বাকি কোয়েশ্চন পেপার চাব। বুঝি পাইছো কি কব বিচাৰিছো মই? গতিকে বহুতে কি হয় মাতৃভাষাটো গুরুত্ব নিদিয়ে, কিন্তু তুমি যদি আকৌ মাতৃভাষা যদি জ্ঞানটো যদি নাথাকে তাহলে তুমি কিন্তু IAS অফিসার হব নোৱাৰিবা, সেইটো কিন্তু মনত ৰাখিবা। কোনোবাই ভাবি আছে যে মই IAS অফিসার হম, গতিকে ইংলিশ মিডিয়ামত গোটেই বস্তুখিনি পঢ়িম, কিন্তু তুমি মাতৃভাষা জ্ঞানটো থাকিব লাগিব। সেইটো হল ইন্ডিয়ার টপ মোস্ট চাকরিখিনির কারণে মানে সিভিল সার্ভিস এক্সামিনেশন, IPS অফিসার, IPS
এফএস বা যিকোনো টপমোস্ট যিকোনো ডিপার্টমেন্টৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তাৰ তলৰ ৰেংকিং পজিশ্যনৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ষ্টাফ ছেকশ্যন কমিশ্যনে কণ্টেক্ট কৰে কম্বাইন কেজিট লেভেল এক্সামিনেশ্যন তাৰ কাৰণে এনি গ্ৰেজুৱেট ফ্ৰম এডি কোৰ্টাইজ ইউনিভাৰ্চিটি হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইউপিএছচিয়ে কণ্টেক্ট কৰে চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনৰ তলৰ ৰেংকিং পজিশ্যনখিনিৰ কাৰণে ষ্টাফ ছেকশ্যন কমিশ্যনে কণ্টেক্ট কৰে কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন অসম চৰকাৰৰ ক্ষেত্ৰত অসম চৰকাৰৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ টপমোষ্ট এছ এছ অফিচাৰ ব্লক ডেভেলপমেণ্ট অফিচাৰ এমপ্লয়মেণ্ট অফিচাৰ মানে অসম চৰকাৰৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ টপমোষ্ট পজিশ্যনখিনিৰ কাৰণে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰে কম্বাইন কম্পিটিভ এক্সাম কিন্তু অসম চৰকাৰৰ অধীনৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰা কম্বাইন কম্পিটিভ এক্সামৰ লগত তুমি অসমীয়া মাতৃভাষা জ্ঞান নাথাকিলেও হ'ব অসমীয়া তুমি নাজানিলে কোনো দৰকাৰ নাই বুজি পাইছা তুমি এপ্লিকেশ্যন আহিব অসমীয়াত তুমি নাজানিলে বেলেগৰ যোগেদি জানি বুজি লৈ পেলাই তুমি চহী কৰি দিলে হৈ গ'ল কিন্তু তুমি এ চি এছ আই পি এছ অফিচাৰ কিন্তু বা আই এছ অফিচাৰ হ'ব নোৱাৰা যদি মাতৃভাষা জ্ঞানটো নাথাকে কিন্তু অসমৰ আকৌ তুমি অসমীয়া নাজানিলেও তুমি এজন এ চি এছ অফিচাৰ হ'ব সেইখন আমি অসমত বাস কৰিছোঁ গতিকে সেইটো নালাগে বুলি নহয় আমি নিজে চেষ্টা কৰোঁ যে মাতৃ আমি যদি অসমতে যদি আমি অসমীয়া মাতৃভাষাত আমি যদি নিশিকোঁ বেলেগ কোনে শিকিব আহিব বুজি পাইছা মই সেইটো চেঞ্চৰ কথাটো কৈছোঁ বুজি পাইছানে আই এছ অফিচাৰ হ'ব পাৰিবা অসমীয়া নজনাকে নহ'ব কিন্তু এ চি এছ অফিচাৰ হ'ব পাৰিবা অসমীয়া নজনাকেও তুমি অসমীয়া একো নাজানিলে তুমি এজন এ চি এছ অফিচাৰ হৈ যাব পাৰিবা কিন্তু এইটো কথা নহয় যে আমি নিজৰ মাতৃভাষাৰ জ্ঞানটো আমি সকলোৱে থকাটো উচিত তাৰপিছত আহিলে বেংক প্ৰভিজনেল অফিচাৰ প্ৰত্যেক বেংকবিলাকত দেখিব যে বছৰত প্ৰায় প্ৰত্যেকটো বেংকৰে ছশ সাতশকে প্ৰভিজনেল অফিচাৰ পদ ক্ৰিয়েট থাকে প্ৰতিটো বেংকৰে প্ৰতি বছৰে ষ্টেট বেংক আৰু ৰিজাৰ্ভ বেংকে ইণ্ডিভিজুৱেলি পাতে পৰীক্ষা আৰু আই বি পি এছ নামৰ এটা অৰ্গেনাইজেশ্যনে সকলো বেংকৰ কাৰণে ৰিটেল টেষ্টটো কণ্ডাক্ট কৰি দিয়ে তাতো দুটা পৰ্যায়ত হয় প্ৰিলিমছ মেচ তাৰপিছত বেংকবিলাকে পাৰ্চনেল ইণ্টাৰভিউবিলাক কণ্ডাক্ট কৰে গতিকে ইয়াৰ কাৰণেও কি বুলি কয় এনি গ্ৰেজুৱেট আকৌ বেংকৰ ক্লাৰিকেল পজিশ্যনৰ কাৰণেও এনি গ্ৰেজুৱেট ইঞ্চুৰেঞ্চ কোম্পানীবিলাকৰ ডেভেলপমেণ্ট অফিচাৰ কাৰণে এনি গ্ৰেজুৱেট তাৰমানে মই ক'ব বিচাৰিছোঁ এনি গ্ৰেজুৱেট হোৱাৰ পিছত আৰ্ট চায়েন্স কমাৰ্চ কথা নাই এনি গ্ৰেজুৱেট হোৱাৰ পিছত প্ৰায় দহ পোন্ধৰটামান পৰ্যালোচনামূলক পৰীক্ষা অৱতীৰ্ণ হ'ব পাৰি আৰু সেইবিলাকত উত্তীৰ্ণ হোৱাৰ পিছত তোমালোকে চাকৰি পাব পাৰা এতিয়া কথাটো হ'ল যে এই যে ক'লো যে এই প্ৰত্যেকটো পৰীক্ষাতে কিন্তু এই যে ক'লো যে মই জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ ট্ৰেডিশ্যনেল জেনেৰেল নলেজ এপ্টিটিউড ৰিজনিং এইবিলাকৰ জ্ঞান থাকিব লাগিব এই প্ৰশ্ন কাকতবিলাক ঘৰলৈ আনিলে তোমালোকে চৌবিছ ঘণ্টা আঠচল্লিছ ঘণ্টাত চব প্ৰশ্ন উত্তৰ কৰিব পাৰিবা কিন্তু এটা প্ৰশ্নৰ কাৰণে হয়তো আধা মিনিট সময় পাবা তাৰ কাৰণে দীঘলীয়া প্ৰস্তুতি চলাব লাগিব মানে এনেকুৱা নহয় যে অকল পৰীক্ষা আছে মই মে' মাহত পৰীক্ষা কি বুলি এডভাৰ্টাইজমেণ্ট দিছে মই এতিয়া তুমি বছৰৰ বাৰ মাহে তুমি প্ৰস্তুতি চলাই থাকিব লাগিব বুজি পাইছিলে প্ৰশ্ন তাৰ কাৰণে কি কৰিব লাগিব বহুতে প্ৰশ্ন কৰে যে চিভিল ছাৰ্ভিচ এক্সাম বা কম্বাইন কম্পিটিভ এক্সাম এইবিলাকৰ কাৰণে কোচিং লোৱাটো আৱশ্যক নেকি সেইটো সম্পূৰ্ণ নিৰ্ভৰ কৰিব কেন্দ্ৰীয়ৰ ওপৰত এতিয়া অসমৰ পৰা যে পাঁচ নম্বৰ পাইছিলে নামটো কি আছিলে কোচিং লৈছিলে নেকি অফিচিয়েলে কোচিং লোৱা নাই বুলি কৈছে গতিকে কোচিঙে কোনো মগজুত বস্তু ভৰাই নিব নোৱাৰে যদিহে নিজে পঢ়া শুনা নকৰে বোলে টেক্সট বুক মেইন পাঠ্যক্ৰমৰ প্ৰথম পৃষ্ঠাৰ পৰা শেষৰ পৃষ্ঠালৈ ফ'ল' হ'বই লাগিব তাৰপিছতে নোটবুক গাইডবুক বেলেগ কিবা বুজি নাপালে মানে তোমাৰ এতিয়া যে ডিগ্ৰী পঢ়ি আছা প্ৰথমতে টেক্সট বুকৰ ফাৰ্ষ্ট পেজ টু লাষ্ট পেজত ফ'ল' হ'ব লাগিব তাৰপিছতহে বাকী কিবা বুজি পোৱা নাই কিবা নোট বা ইণ্টাৰনেটত কিবা চাওক কিন্তু নহ'লে ইণ্টাৰনেট এনেই চাব দৰকাৰ নাই কিবা ধৰণ কিবা এটা টপিক বুজি পোৱা নাই কিবা কমপ্লেক্স পাইছা তাৰ তেতিয়াহে কিবা তুমি বেলেগ ৰেফাৰেঞ্চ বুক বা কিবা চাবৰ কাৰণে কিন্তু টেক্সট বুকখন প্ৰথম ফাৰ্ষ্ট কথা হ'ল টেক্সট বুক তাৰপিছতে বাকী কথা আহিব বুজিছা মই কি ক'ব বিচাৰিছো গতিকে তোমালোকে এনেকে বিচাৰি ফুৰিব নালাগে যে বেলেগ ক'ত পাম কম বেছি কোৰ্ছ মেটেৰিয়েল গোটাই ফুৰিলে পিছত কোনটো পঢ়িম কোনটো নপঢ়িম লাগিব পাৰে গতিকে তোমালোকে প্ৰথম টেক্সট বুকখিনি চাই পেলাই তাৰপিছত দেখিছা যে অ এইটো কাৰণে এইটো এইটো ছাবজেক্টৰ কাৰণে মই এইটো ৰেফাৰেঞ্চ বুক ল'ম গতিকে সেইখিনি চালে যদি চাই দহজনে যদি কৈছে যে এইখনে টেক্সট বুক বেষ্ট এইখন ৰেফাৰেঞ্চ বুক বেষ্ট তেতিয়াহ'লে সেই দহজনে কৰাৰ পিছত তেতিয়া তোমালোকেও সেইখনে ল'বা কম্পিটিভ এক্সামৰ কাৰণে বুজি পাইছা এনেকুৱা নহয় যে ইখনেৰে সিখনেৰে ইখনেৰে এনেকৈ চলি থাকিলে পিছত অধিক মাছত বগলি কৰণা হোৱাৰ নিচিনা কোনোফালে প্ৰিপেৰেশ্যনটো নহ'ব বুজি পাইছানে কি কৰিম সেইযোৰ তাৰপিছত এতিয়া তোমাৰ ৰিটেন টেষ্ট ফিলিংছ দিলা মেইনছ দিলা পাৰ্চনেল ইণ্টাৰভিউ এতিয়া ইণ্টাৰভিউৰ কাৰণে ইণ্টাৰভিউৰ কাৰণে কিছুমান কমন কুৱেশ্যন আছে সেইবিলাক তুমি এতিয়া থাৰ্ড ছেমিষ্টাৰত থকা ফিফ্থ ছেমিষ্টাৰত থকা যি ছেমিষ্টাৰত থকা সেই কমন কুৱেশ্যনবিলাক তুমি এতিয়াৰ পৰা নিজে প্ৰিপেৰেশ্যন কৰিব পাৰা কেনেকুৱা ধৰণৰ কমন কুৱেশ্যন টেল এবাউট ইয়াৰ ছেল্ফ তোমাৰ বিষয়ে ক'বলৈ তুমি কি ক'বা টেল এবাউট ইয়াৰ ফেমিলি টেল এবাউট ইয়াৰ ষ্ট্ৰেংথ
তেলবাৰে উটনেছ তোমাৰ কি ভাল গুণ আছে তোমাৰ কি বেয়া গুণ আছে তোমাৰ জিলাখন কিহৰ কাৰণে বিখ্যাত কিবা হিষ্টৰিকেল প্লেছ আছে নেকি কিবা তোমাৰ জিলাখনৰ প্ৰধান সমস্যা কি ৰাজ্যখনৰ প্ৰধান সমস্যা কি বুজি পাইছানে মই কিবা এতিয়া চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন তুমি এতিয়া ইণ্টাৰভিউ দিব গৈছা তোমাৰ জিলাখনৰ প্ৰধান সমস্যা কি এতিয়া তোমাৰ সেই সমস্যাটো তুমি সমাধান কেনেকৈ কৰিবা তুমি যদি এজন ডি চি হোৱা এই জিলাখনৰ ইয়াৰ তুমি তেতিয়া কেনেকৈ সেই সমস্যাটো সমাধান কৰিবা তোমাৰ অৰ্ডাৰটো কেনেকৈ হ'ব মোৰ নিজে চাব লাগিব যে মই ডি চি হ'লে মই এছ পি হ'লে মই কেনেকৈ সমস্যাটো সমাধান কৰিম বুজি পাইছানে গতিকে কথাটো হ'ল যে তোমাৰ এজন এ চি এছ অফিচাৰ বা আই এছ অফিচাৰ হ'লে মানে তুমি সমস্যাটো হ'লে মই চল্ভ কৰিব মই এনেকৈ ক'লে নহ'ব মই কেনেকৈ পদক্ষেপ গ্ৰহণ কৰিবলৈ সমস্যাটো সমাধান সেইটোৱে তোমাৰ উত্তৰবিলাক হ'ব লাগিব এতিয়া তুমি ক'ৰবাত কোম্পানী এটাৰ কাৰণে জইন কৰিব বিচাৰিছা সেই চাকৰি বিজ্ঞাপনটো প্ৰথমৰ পৃষ্ঠা প্ৰথম পৰা শেষৰ ওপৰলৈকে চাই ল'ব লাগিব সেই কামটো কেনেকুৱা ধৰণে কৰিব লাগিব যে তোমাৰ বোলে কলেজ এখন মঙলদৈ কলেজত তুমি বোলে এচিষ্টেণ্ট প্ৰফেচাৰ কাৰণে এপ্লাই কৰিছা শিক্ষকৰ প্ৰধান দায়িত্ব কি পঢ়াব লাগিব বুজাব লাগিব যে তুমি খং উঠিলেতো নহ'ব ছাত্ৰক দহ বাৰ বাজিছে নিজে বুজাই বুজাব নোৱাৰো মই বুলি ক'লে তোমাৰ ধৈৰ্য কৰি থাকিব লাগিব সকলোতো ছাত্ৰ ছাত্ৰী একে নহয় কোনোবা সেইটো বুজি নাপাবও পাৰে সহজতে তুমি সেইটো ধৈৰ্য কৰি থাকিব লাগিব তুমি যিমান বুজি নাপালেও বুজাবলৈ চেষ্টা কৰিব লাগিব সেই তুমি কোনোবা কোম্পানীৰ কাৰণে এপ্লাই কৰিছা চাকৰি চাকৰি তাত ডেছক্ৰিপশ্যনত দিয়া থাকে কেনেকুৱা কেনেকুৱা ধৰণৰ কাম হ'ব চাপ'জ অইল এজেঞ্চিত তুমি অইল এজেঞ্চিত অকল ডক্টৰ ইঞ্জিনিয়াৰ নহয় তাত বিভিন্ন পৰিচালনাৰ কাৰণে থাকে চাকৰি এতিয়া তাৰ শ্বিফ্ট ডিউটি কেনেকুৱা মৰ্ণিং শ্বিফ্টনে ইভিনিং শ্বিফ্টনে নাইট শ্বিফ্টৰ কাৰণে তুমি এপ্লাই কৰিছা সেই চাকৰিটো ডেছক্ৰিপশ্যনত দিয়া থাকিব যে তোমাৰ জব প্ৰফাইলটো কি হ'ব তুমি যদি কেতিয়াও সাতটা বজাত কেতিয়াও শুই উঠিয়ে পোৱা নাই আৰু তুমি চাকৰিটো এপ্লাই কৰিছা যিটো মৰ্ণিং শ্বিফ্টৰ ডিউটি তুমি ছটা বজাৰ পৰা ডিউটি কৰিব লাগিব তুমি ইণ্টাৰভিউ দিলা চব দিলা গৈ পেলাই চাকৰিটো পাইছা তাৰপৰা দেখিছা যে তুমি ছটা বজাত গৈ পেলাই ডিউটি কৰিব লাগে তুমি তাৰ আগতে তুমি ছটা বজাৰ শুই উঠিবলৈ চেষ্টা কৰিব লাগিব নহ'লে তুমি সেই চাকৰিটো মানে এপ্লাই কৰিব নোৱাৰিব বুজি পাইছো মই কি ক'ব বিচাৰিছো গতিকে সেই কথাখিনি তুমি চালি চাব লাগিব তুমি বিচাৰিছা ভৱিষ্যতে মই এগৰাকী নাৰ্ছ হ'ম বোলে এতিয়া নাৰ্ছৰ কাৰণে ধনী দুখীয়া কথা নাই সকলোকে চিকিৎসা প্ৰদান কৰিব লাগিব ডেকা বঢ়া কথা নাই সকলোকে চিকিৎসা প্ৰদান কৰিব লাগিব বুজি পাইছো মই কি ক'ব বিচাৰিছো গতিকে সেই প্ৰতিটো বৃত্তিৰ লগতে কিছুমান কথা জড়িত হৈ আছে কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব সেইখিনি বস্তু তুমি আগতে জানি ল'ব লাগিব যে এইখিনি যদি কাম কৰিব পাৰোঁ তেতিয়াহে মই বৃত্তিটোত আগুৱাই যাবলৈ সক্ষম হ'ম নহ'লে তুমি ইমান কষ্ট কৰি পেলাই ৰিটেন টেষ্ট দিলা ইণ্টাৰভিউ দিলা গৈ চাকৰিটো পাইছা তাৰপৰা গৈ পেলাই গম পাইছা ওইটো নাইট শ্বিফ্টত ডিউটি কৰিব লাগে মইতো টোপনি ক্ষতি কৰিব নোৱাৰো টোপনি ক্ষতি কৰিলে মোৰ বেমাৰ হয় তেতিয়াহ'লে তুমি সেইটো এপ্লাই কৰি লাভ নাই গতিকে তুমি চাব লাগিব যে প্ৰতিটো বিজ্ঞাপনৰ প্ৰতিটো শব্দ চাই ল'ব লাগিব যে কি এনেকুৱা ধৰণৰ কথা এনেকুৱা ধৰণৰ কাম কৰিবলৈ এইখিনি আছে নাই মোৰ দক্ষতা যদি নাই এতিয়া ডিফেন্স লাইনত বয়সৰ ওপৰত তোমাৰ হাইট আছে নাই ৱেইট আছে নাই চকুত পাৱাৰ ঠিকে আছে নাই গতিকে সেই বিজ্ঞাপনৰ দি থাকে এন ডি এ নেশ্যনেল ডিফেন্স একাডেমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত চি ডি এছ কম্বাইন ডিফেন্স এক্সামিনেশ্যন ডিগ্ৰী পাছ কৰাৰ পিছত তাত এখন চাৰ্ট দিয়া থাকে বয়স অনুপাতে ইমান হাইট ৱেইট ইমান চকুৰ পাৱাৰ ইমান গতিকে সেইটো তুমি যদি ভাবিছা ডিফেন্স লাইনত যাবৰ কাৰণে তেতিয়া তুমি টাইম টু টাইম তুমি মেডিকেল চেক আপ কৰি থাকিব লাগিব যে মোৰ ঠিকে আছে নাই বস্তু মিলি আছে নাই মোৰ বস্তুখিনিৰ লগত যে ইমান এক কিলোমিটাৰ ইমান সময় মিনিটত দৌৰিব লাগে মই দৌৰিব পাৰিছোনে নোৱাৰে ইমান হাই জাম্প মাৰিব লাগে লং জাম্প ইমান মাৰিব লাগে গতিকে সেইখিনি বস্তু আগতেই চাই ল'ব লাগিব তাৰপিছত কিছুমান আকৌ এডিশ্যনেল কোৱালিফিকেশ্যন কিছুমান লাগে আজিকালি এতিয়া সকলোতে কমিউনিকেশ্যন স্কিলটো লাগিবই তুমি অকল মাৰ্কশ্বীটখন থাকিলে নহ'ব তুমি যিয়ে চাকৰি কৰা যি কামত তুমি কথা ক'ব পাৰিবই লাগিব তুমি অকল পৰীক্ষাৰ এশ ভিতৰত এখন নম্বৰ পালে নহ'ব তুমি যদি সেইখিনি কথা যদি প্ৰকাশ কৰিব নোৱাৰা ছাত্ৰ ছাত্ৰী টিচাৰ হ'লে তুমি এজন ভাল শিক্ষক হ'ব নোৱাৰিবা তুমি ক'ৰবাত চাকৰি কৰিছা বয়স হৈছা তুমি যদি মেছেজটো যদি দিব নোৱাৰা কমিউনিকেট কৰি তোমাৰ তলৰ এমপ্লয় তেতিয়াহ'লে তুমি এইটো কামত নাহিব গতিকে তোমাক কমিউনিকেশ্যনটো লাগিব আৰু যিমান পাৰি ৱৰ্ড ষ্টকটো বঢ়াব লাগিব ডেইলি এটা এটা ৱৰ্ড নতুন ৱৰ্ড শিকিবলৈ চেষ্টা কৰিবা এই ইংৰাজীয়ে হওক অসমীয়া হওক হিন্দীয়ে হওক যিমান পাৰি ৱৰ্ড ষ্টক বঢ়াবলৈ চেষ্টা কৰিবা তাৰপিছত চফ্ট স্কিল মানে চফ্ট স্কিলৰ এইবিলাক কথা হ'ল যে কমিউনিকেশ্যন স্কিলৰ বাহিৰেও ক্ৰিটিকেল থিংকিং তুমি অলপ কথাবিলাক বেলেগ ধৰণে ভাবিব লাগিব যে এনেকুৱা এইটো হ'লে কি হ'ব উল্টাকৈ ভাবিলে কেনেকুৱা ধৰণৰ হ'ব কামটো বুজি পাইছো কথাবিলাক এনেকুৱা তুমি ৰিস্ক ল'ব চেষ্টা কৰিব পাৰিব লাগিব ৰিস্ক ল'ব লাগিব এনেকুৱা অপশ্যন ৰাখিব লাগিব এতিয়া প্ৰতিযোগিতাৰ যুগ এনেকুৱা নহয় যে মই অকল আই এছ অফিচাৰ হ'ম যদি মই আই এছ অফিচাৰ হ'ব নোৱাৰো হয়তো এ চি এছ অফিচাৰ হ'ম নহ'লে মই ব্লেংক প্ৰভিজনেল অফিচাৰ হ'ম তাৰমানে মিনিমাম তিনিটা অপশ্যন আজিকালি ৰাখিব লাগিব এনেকুৱা নহয় যে মই এক নম্বৰটো ভাবি আছিলো এক নম্বৰ নহ'লো আৰু নোহোৱা কাৰণে মই পৃথিৱীত নাথাকো তুমি ভাবি থাকিলে এক নম্বৰটো হ'লেও তাতো কিছুমান সুবিধা অসুবিধা আছে কি হৈছে যে মই এজন ডি চি হ'ম তুমি ডি চি হ'লা গৈ পেলাই জম্মু কাশ্মীৰত তোমাক পোষ্টিং হ'ল
ভাবিছে মই কিয় ডিচি হবলৈ বিচাৰিছো, মোক বোলে মই এনেকুৱা জেগাত পোষ্টিং হ'ল না, মই ঘৰলৈ ইচ্ছা কৰিলে যাব পাৰোঁ না, মই ইচ্ছা মতে কি বুলি কয় ঘূৰি ফুৰিব পাৰোঁ। ইয়াত তুমি ডিচি হ'লে মানে তুমি ইচ্ছা কৰিলে বিয়া সকাম তেনেদৰে খাই ফুৰিব নোৱাৰা, তোমাৰ লগত চিকিউৰিটি থাকিব, চিকিউৰিটি চাৰিওফালে ঘূৰি ফুৰিব, তুমি অকলে য'ত ত'ত যাব নোৱাৰা ইচ্ছা কৰিলে। বোলে চাবলৈ মই কিবা এটা হ'ব বিচাৰিছোঁ, গতিকে মই এইটো হ'লে মই এনেকুৱা ধৰণৰ কাম কৰি থাকিব, এনেকুৱা ধৰণৰ মানুহে আগুৰি থাকিব, মই এনেকুৱা ধৰণৰ কাম কৰিবলৈ আজি আছো নাই, মই পাৰিম নে নোৱাৰিম। ইউনিভাৰ্চিটিত তুমি ইমান কষ্ট কৰিবলৈ হ'লা, ডি চি বা এনেকুৱা এজন হ'লা, আই পি এছ অফিচাৰ এজন হ'লা, এতিয়া তুমি এতিয়া এতিয়া ইচ্ছা মতে তুমি যাবও নোৱাৰা খাবও নোৱাৰা, তুমি সেইটো বিচৰা নে নিবিচৰা? ডিফেন্স লাইনৰ মানুহ য'ত ত'ত ঘূৰি ফুৰিব নোৱাৰে, আৰ্মি অফিচাৰজনে য'ত এনেকৈ যাব নোৱাৰে না ইচ্ছা কৰিলে য'তে ত'তে ঘূৰি ফুৰিবলৈ, বুজি পাইছে? মই কওঁ বুজিছে কিবা এটা কৰাৰ আগতে হোৱা হ'বলৈ যোৱাৰ আগতে সেই গোটেই কথাখিনি মই কোৱা নাই যে তোমালোকে হ'ব নালাগে, ডি চি হ'ব নালাগে, এছ পি হ'ব নালাগে বুলি, মই কৈছোঁ এইখিনি কথা জড়িত হৈ আছে। এইখিনি কথা যদি পিছত যদি জানিলে পিছত ভাবিব যে এই মই কিয় এনেকুৱা হৈছিলোঁ, মই যদি আগতে গম নাপালোঁ পাৱাৰ মই এনেকুৱা ধৰণৰ কাম নকৰিলোহেঁতেন বা এনেকুৱা ধৰণৰ কম দিলোঁ নাভাবিলোহেঁতেন, মইতো বেলেগ লাইনত ভাবিলোহেঁতেন। গতিকে তোমালোকে সেইখিনি কথা অন্তত আগতীয়াকৈ জানি ল'লে তেতিয়া পিছত সমস্যাৰ সৃষ্টি নহয়, বহুতো এনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হয়। আৰু এই যে কথাবিলাক যে মই কৈ আছো এইখিনি মই মোৰ অভিজ্ঞতা নহয়, কিন্তু বেলেগৰ অভিজ্ঞতা মোলৈ অহাৰ ওপৰত ভিত্তি কৰি মই কৈ আছো। মই যে কৈছো প্ৰত্যেক শনিবাৰে সন্ধিয়া ছয় বজাৰ পৰা ন বজাৰ ভিতৰত ফোন যোগেদি মই এনেকুৱা ধৰণৰ কথা আলোচনা কৰোঁ। তেতিয়া কোনোবা চাকৰি কৰা মানুহেও মোক ফোন কৰি পেলাই কয় কথা কিছুমান, যে এনেকুৱা ধৰণৰ সমস্যা হৈছে, এনেকুৱা ধৰণৰ কথা মই এনেকুৱা ধৰণৰ কৰিছো। এতিয়া এতিয়া এইটোৰ লগত প্ৰাসংগিক নহ'লেও মই কথা কিছুমান ক'ব বিচাৰিছো। মাজতে কিছুমান এনেকুৱা অঞ্চলত মানে পোষ্টিং হ'ল, সেইজনে জানে অকল ইংৰাজী জানে, এতিয়া যিটো অঞ্চলত পোষ্টিং হৈছে তাৰ পিছত ইংৰাজীও নাজানে অসমীয়াও নাজানে ছাত্ৰ ছাত্ৰীয়ে। এতিয়া আছে চাকৰি পালো হয় দৰমহা পাইছো, এতিয়া পঢ়াব নোৱাৰো, অসমীয়া বুজি নাপায়, ইংৰাজীও বুজি নাপায়, এতিয়া যিখিনি যিটো অঞ্চলত পোষ্টিং হৈছে অসমীয়া ক'লে বুজি নাপায়, ইংলিছ ক'লে বুজি নাপায়, কিন্তু দৰমহাও পাই আছে, এতিয়া ট্ৰান্সফাৰ হ'ব নোৱাৰে, দৰমহাটো এনেই খাই আছে। গতিকে তোমাৰ বহুত সমস্যা আছে যিবিলাক হয়তো মানে এতিয়া সমস্যা সকলোৱে থাকিব মানে, কিন্তু সেই সমস্যাৰ বাহিৰে এতিয়া তোমালোকে ছাৰে কৈছিলে যে কিয় কমপ্লেইন তোমালোকে ডেইলিয়ে কমপ্লেইন থাকে, কিন্তু কমপ্লেইন কিখিনি আছে কি ইয়াত মঙ্গলদৈ কলেজত পঢ়িবৰ কাৰণে যিখিনি সেইখিনি কিমান ইউটিলাইজ কৰিছা? এনেকুৱা নহয় হয় সকলোৱে ৰুমে ৰুমে ক্লাছত এ চি ৰুম লাগে, কিন্তু এ চি ৰুম দিলে দিলে তোমালোকে জানো এশ বিজুলী এশ পাবা, পচিবল হয় জানো? সেইটো নাই, যিটো অৱস্থা আছে যিটো ব্যৱস্থা বুলি কয় আঠুৱা চাই ঠেং মেলা, সেনেকৈ ধৰণে আমি কামটো কৰিব লাগিব। এনেকুৱা নহয় যে আমাৰ চব লাগিব, যিটো পাইছোঁ আমি সেইখিনি পোৱাৰ পিছত আজিকালি গোটেই পৃথিৱীখন হাতৰ মুঠিত থকা নিচিনা, গতিকে এতিয়া মংগলদৈত আছেনে আমেৰিকাত পঢ়িছানে দিল্লীত পঢ়িছে এইটো কথা নহয়, আজিকালি গোটেই পৃথিৱীখনে হাতৰ মুঠিত। গতিকে তুমি কিমান তোমাৰ ফালৰ পৰা এফৰ্ট দিছা? দা ৱৰ্ল্ড ইম্পচিবল চিজ আই এম পচিবল, অসম্ভৱ বুলি কোনো কথা নাই আচলতে। আৰু কোনোবা যে ভাল বেয়া সেইটো কাৰোবাৰ লগত তুলনা কৰিহে কোৱা হয়, এই ল'ৰাজন ভাল, তাৰমানে কাৰোবাৰ লগত তুলনা কৰিছো যে এজন ভাল এইজনৰ তুলনাত, মই কৈছোঁ যে নবুলিছ কম্পেয়াৰ এনিবডি, কোনো কাৰো লগত তুলনাই নহয়, তুলনা কৰে নাই, কাৰোবাৰ কিবা সুবিধা আছে কাৰোবাৰ নাথাকিব পাৰে, কোনোবা হয়তো পঢ়াত ভাল নহয় কিন্তু বেলেগ ক্ষেত্ৰতো ভাল আগবঢ়া, বেলেগ ফালে হয়তো এক্সপাৰ্ট, গতিকে সেইকাৰণে তুলনা কৰিলে আছে জানো? পৃথিৱীত এজনে জুবিন গাৰ্গ, আৰু জুবিন গাৰ্গ হ'ব নোৱাৰে কোনো, হিমা দাস এগৰাকীয়ে, লাভলীনা বৰগোহাঁই এগৰাকীয়ে, গতিকে নিজৰ নামেৰে নিজৰ কামেৰে পৰিচয় হ'বলৈ চেষ্টা কৰিব লাগে। কোনোবা কাৰোবাৰ পুতেক, কাৰোবাৰ ভায়েক, কাৰোবাৰ ককায়েক, কাৰোবাৰ জীয়েক, তেনেকুৱা নামে নাই, প্ৰত্যেকে নিজৰ নিজে সেইটো ভাৱে নিজে নিজে নিজৰ নামেৰে পৰিচয় হ'বলৈ দিবলৈ সক্ষম হ'বই। সেইটো মনত ৰাখিলো মই যিটো আজি কথা কৈছো, আৰু এতিয়ালৈকে মই যিখিনি কথা কৈছো তোমালোকে ঘৰত গৈ পেলাই অন্তৰৰ চামাৰাইজ ফৰ্মত লিখি থবা, এই কথাখিনি তুমি আজি ভাবিছা যে এইখিনি কি কথা কৈ আছে, দুবছৰ পিছত তিনি বছৰ পিছত গম পাব যে এই কথাখিনি কিমান গুৰুত্বপূৰ্ণ আছিল। ইণ্টাৰনেটত তোমালোকে বিচাৰিলে লগে কথা কোনো নোপোৱা, ইণ্টাৰনেটত তোমালোকে যি বিচাৰিবা গৈ পেলাই পাহৰি থাকা যে কি বিচাৰি পেলাই ইণ্টাৰনেটটো খুলিছিলা, মই বাৰে বাৰে কৈছো ইণ্টাৰনেটখন এখন সাগৰৰ নিচিনা, আৰু এতিয়া যিখিনি কথা মই প্ৰথমৰ পৰা এতিয়ালৈকে কৈ আছো সেইখিনি তুমি ইণ্টাৰনেটত বিচাৰি পেলাই পোৱা বস্তু নহয়। এইখিনি মই কৈছো যে 2005 চনৰ পৰা বিভিন্ন বিষয়ৰ লগত জড়িত হৈ বিভিন্ন ফোনৰ যোগেদি ছাত্ৰ ছাত্ৰীৰ প্ৰশ্ন উত্তৰৰ যোগেদি এইখিনি কথা মই কৈ আছো, আৰু ফোন নম্বৰটো তোমালোকে মই প্ৰথম বিঘিনি উল্লেখ কৰা হৈছে, তোমালোকে সেইটো বহুতে এতিয়া মই প্ৰশ্ন যাম তোমালোকৰ পৰা, মই এতিয়ালৈকে যিখিনি কথা ক'লোঁ সেইখিনিৰ ওপৰত ভিত্তি কৰি, বা তোমালোকৰ মনত কিছুমান প্ৰশ্ন আছে বহুত দিনৰ পৰা কাৰোবাক সুধিবলৈ পোৱা নাই,
বা ইন্টারনেটত বিচাৰি পোৱা নাই কাৰো খুঁজিছা হয়তো সঠিক উত্তৰটো পোৱা নাই আৰু এনেকুৱা নহয় যে মই দিয়া উত্তৰটোৱে 100% কাৰেক্ট মই কৈছোঁ ৰাস্তা বিভিন্ন আছে মই দিয়া উত্তৰটো মই এইটো পাছ চিয়ৰ যে অন্তত 90% শুদ্ধ মই এইটো ক'ব পাৰিম তোমাৰ যি প্ৰশ্ন সোধা লাগিলে কিবা এটা প্ৰশ্ন সোধা আমাৰ কিবা নহয় কিবা লিংক আপ কৰি পেলাই 90% শুদ্ধ টাইপত মই উত্তৰটো দিমেই সেইটো মই 100% চিয়ৰ মোৰ ফোন নম্বৰ মই লিখি লোৱা এতিয়া যিমান পৰা প্ৰশ্ন মই ল'ম 94351 আৰু ফোন নম্বৰটো লিখাৰ লগতে নামটো লিখি ৰাখবা আৰু বেলেগৰ ফোন নম্বৰ দিওঁতে বাৰ দৰে সময়টো কবা নহ'লে তোমাকে পিছত গালি পাৰিব যে কি ফোন নম্বৰ দিছিলা এতিয়া মানুহে দেখোন গালি পাই দিয়ে ফোনটো ৰিচিভ কৰিলে মানে গতিকে শনিবাৰে সন্ধিয়া 6 বজাৰ পৰা 9 বজাৰ ভিতৰত 94351 94351 8860 বুলজিৎ বুঢ়াগোহাঁই মোৰ নাম শনিবাৰে সন্ধিয়া 6 বজাৰ পৰা 9 বজাৰ ভিতৰত 94351 8860 ছাটাৰ্ডে 6 PM টু 9 PM যেতিয়া ঘৰত কাৰোবাক ককা ভাই ভনী বা মা দেউতাক দিবা ফোনটো নাম্বাৰটো তেতিয়া কথাটো কৈ দিব যে শনিবাৰ সন্ধিয়াই 6 বজাৰ পৰা 9 বজাৰ ভিতৰত কথা পাতো বুলি ঠিক আছে আৰু মই কোনো ফাইনেল সিদ্ধান্ত ল'লে মই কথাখিনিয়ে কওঁ যে এনেকুৱা এনেকুৱা কথা এইবিলাক পঢ়িলে এনেকুৱা ধৰণে যাব পাৰি এইটো পঢ়িলে এইটো সুবিধা আছে এনেকুৱা মই কাকো নকওঁ যে এইটোৱে পঢ়িব লাগিব এইটোৱে কৰিব লাগিব বুলি মই ৰাস্তাটো কথাহে কওঁ মই কাকো ফাইনেল সিদ্ধান্ত ল'ব সেইটো তোমালোকে ঘৰৰ লগত আলোচনা কৰি শিক্ষাৰ লগত আলোচনা কৰি ফাইনেল সিদ্ধান্ত তোমালোকে ল'বা আৰু যিটো সিদ্ধান্ত ল'বা তোমালোকে ভাবিবা যে এইটোৱে 100% শুদ্ধ বহুতে বাৰ কথা ক'ব কিছুমান কথা তোমালোকে এখন কাণে শুনি এখন কাণে উলিয়াই দিব লাগিব মানে তোমাৰ যদি পঢ়া যদি কিবা এটা বৃদ্ধি বিশ্লেষণ সিদ্ধান্ত লবা কোনোবাই কব লাগে কারণে কোৱাটোকে তোমালোকে শুনি পেলাই মন বেয়া কৰি নাথাকিবা অর্থকৰে নিজৰ গুণ দক্ষতা আছে মই বারে বারে কৈ আছো খালি রাস্তাটো নজনা কারণে বা সেই পথটো বিচাৰি নোপোৱা কারণে সমস্যা কিছুমান সৃষ্টি হয় আৰু এনেকুৱা ধৰণৰ আলোচনা চক্ৰ বা এনেকুৱা ধৰণৰ মিটিংবিলাক তুমি অংশগ্ৰহণ কৰিলে নিশ্চয় তুমি এটা ৰাস্তা এটা পাবলৈ সক্ষম হবা এতিয়া অফিচিয়েলি মই এই কথাখিনি ইয়াতে মই সমাপ্ত কৰিছো এতিয়া মই প্ৰশ্নৰ ওপৰত ভিত্তি কৰিবলৈ মই কৰি পাইছো যিহেতু নহ'লে মই এতিয়া গম পোৱা নাই তোমালোকৰ এইখিনি কথা কামত আহিছেনে নাই অহা মই কিখিনি কথা কৈ আছো এতিয়া প্ৰশ্ন আহে তেতিয়া মই প্ৰশ্নৰ লগত লিংক আপ কৰিবলৈ আৰু কৰিবলৈ চেষ্টা কৰিম